एया कि धुआ ओलाइसे नाके मुखे केवल धुआ ओलाइसे। ए बिस्कुट खाओक आरु धुआर खेला करक। मुखर परा बिस्कुटर धुआ ओलाइसे एटुओ सम्भव ने बारू, किन्तु वास्तव जेन हेयाई होइसे। एतिया बजारत अभिनव बिस्कुट आछे जिबुर मुखत भराई दिले धुआ ओलाय। एई अभिनव बिस्कुटर नाम होइसे स्मोक बिस्कुट। सिलचर ऐतिह्यमण्डित ৭২ সংখ্যক গান্ধী মেলাত বিভিন্ন সামগ্রী লৈ বিক্রেতাসকল উপস্থিত হৈছে। ইয়াৰ মাজতে এই ধোৱা বিস্কুটে ক্ৰেতাৰ অধিকাংশৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। বহুতে কৈছে তেওঁলোকৰ আগতে ফায়াৰ পান বা স্মোক পান খাইছে যদিও আগতে কেতিয়াও স্মোক বিস্কুট খোৱা নাছিল। মেলালৈ অহা দৰ্শকে ৫০ টকাত ৫টা ধোৱা বিস্কুট ক্ৰয় কৰিছে। অতি সাধাৰণ বিস্কুটটো এটা বিশেষ পদ্ধতি গ্ৰহণ কৰি ধোৱাৰ বিস্কুটলৈ পৰিৱৰ্তিত হৈছে। এটা পাত্ৰত তৰল নাইট্ৰজেন ভৰাই বিস্কুটবোৰ তাত ডুবাই দিয়া হয়। তৰল নাইট্ৰজেনত মাত্ৰ কেইছেকেণ্ডমান থকাৰ পিছত বিস্কুটে পৰিশোধন প্ৰক্ৰিয়াত তৰল নাইট্ৰজেন শোষণ কৰিব। ফলত বিস্কুটবোৰ বৰফতকৈ ঠাণ্ডা হৈ আহে। মুখত উলোৱা ধোৱাই তৰল নাইট্ৰজেন ধোৱা। प्रतिदिने एतिया गांधी मेला धोआर बिस्कुट खाबोलै आरो यार भिडिओ बनाबोलै बहु लोके भिड़ करिसे। साधारण बिस्कुटत नाइट्रोजेन तरल ढाली धोआर बिस्कुट तैयार करा हय। एई बिस्कुटर विशेष वैशिष्ट्य हल कामुर खाले धुआ ओलाई जाय। फलत बिस्कुटर स्वाद आश्रयित नहलेओ धोआर बिस्कुटत कामुरार खुजु कोनेओ हेरुवाब निबिचारे। ঠান্ডা বিস্কুটত কামুর দিলে তরল নাইট্রোজেন বতাহৰ লগত মিহলি হৈ ধোৱাৰ সৃষ্টি কৰে। খাদ্যত তৰল নাইট্ৰোজেন যোগ দিয়াৰ প্ৰক্ৰিয়াটো অৱশ্যে নতুন নহয়। তৰল নাইট্ৰোজেন অতি ঠান্ডা। আইসক্ৰিম হুনকালে জমা কৰিবলৈ প্ৰায়ে তৰল নাইট্ৰোজেন ব্যৱহাৰ কৰা হয়। বহু ৰেষ্টুৰেণ্টতো লিকুইড নাইট্ৰোজেন ব্যৱহাৰ কৰা হৈছে। অৱশ্যে শিলচৰৰ ৰাইজে এই কথাত একমত যে মেলাত বিস্কুটৰ ষ্টলত তৰল নাইট্ৰোজেনৰ ব্যৱহাৰ একেবাৰে নতুন। টেস্ট নাই।